মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই মই আলোচনা কৰি আছো তেওঁলোকৰ লগত আমি 108 চলি থাকিব আৰু 108ৰ বৰ্তমানৰ যিবিলাক সিনসিয়াৰ কৰ্মচাৰী আছে তেওঁলোকে কোনো ভয় খাবলগীয়া একো নাই